Hello friends, মই কৰবিয়ে মোৰ YouTube চেনেল কৰবি পঢ়া ঘৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলোবোৰ ভালে আছে। আজি মই বনাব লৈছো এবিধ শাক, যিটো আমি চেংমৰা শাক বুলি কওঁ। বেলেগ ঠাইত বেলেগ নামো হ'ব পাৰে। ভিডিওটো চালে আপোনালোকে গম পাব মই কোনবিধ শাকৰ কথা কৈছো। এই শাকবিধ মাংসৰ লগত খাইও বহুত টেষ্টি লাগে, কিন্তু মই আজি মাংসৰে নবনাও, এনেই সিম্পল কৈ বনাম। তেনেহলে আহক আৰম্ভ কৰো। এয়া চেংমৰাখিনি মই এনেদৰে ভালকৈ ধুই কাটি লৈছোঁ দীঘল দীঘলকৈ। আপোনালোকে ইচ্ছা কৰিলে এইখিনি সৰু সৰুকৈও কাটি ল'ব পাৰে, কিন্তু মই এনেদৰে খাই ভাল পাওঁ, সেইকাৰণে এনেদৰে কাটি লৈছোঁ। ইয়াতে মই বেলেগ একো বিশেষ ব্যৱহাৰ নকৰোঁ। ইয়াতে মই পিঁয়াজ এটা, কেঁচা জলকীয়া কেইটামান আৰু আদা নহৰু পিছা অলপ ব্যৱহাৰ কৰিম। তেলখিনি গৰম হোৱাত ইয়াতে কেইটামান মই গোটা জিৰা আৰু লগতে দুটামান জাব্ৰাঙৰ গুটি আৰু পিঁয়াজ, আদা নহৰু, কেঁচা জলকীয়া কেইটা দি কিনে ভালকৈ ভাজি ল'ম। ইয়াত হালধি এড কৰিছোঁ। তাৰপিছত ইয়াত চেংমৰাখিনি দি দিম। এইখিনি ভালকৈ লৰাই ভাজি ল'ব। ইয়াত সোৱাদ অনুসৰি নিমখ এড কৰিব। বেছি নিমখ এড নকৰিব, কাৰণ এইখিনি দেখাত বেছি দেখি, কিন্তু ভাজি থাকিলে এইখিনি অকণমান হৈ যায়। ঢাকনখন লগাই অকণমান ভালকৈ সিজিব দিব। মাজে মাজে ঢাকনিখন গুচাই চাই থাকিব ভালকৈ সিজিছে নে নাই। এয়া দেখিছে নহয়, এইখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া ইয়াত মই বিলাহী এটা এড কৰিছোঁ। এইটো একদম অপশ্যনেল হয়, আপোনালোকে নিদিবও পাৰে, দিবও পাৰে, আপোনালোকৰ ইচ্ছা। এয়া এইখিনি হৈ গৈছে, বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে, চেংমৰাখিনিও সিজি গৈছে। এয়া আমাৰ চেংমৰা শাক ৰেডি। এনেদৰে খাই চাবচোন। পালে বজাৰত পাই চাগে কিনিবলৈ। আপোনালোকে যদি পায় বজাৰত, তেনেহ'লে আনি কিনে এনেদৰে খাই চাব, বহুতেই টেষ্টি লাগে খাবলৈ। সো ভিডিওটো চাই কেনেকুৱা পালে জনাব, আৰু ভাল লাগিছে যদি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। থেংক ইউ।